জগতখনৰ জতেই প্ৰাণৰ স্ফুৰণ বিস্ফুৰণ ঘটিছে তাৰে নাম নীলপৱন এদিন চাব মই যেতিয়া ডাঙৰ হৈ গান গাম নহয় আপুনিও নাচিব লাগিব নাই বাইদেউ আপুনি অন্তৰাটো লিখিলে নে কি কৰহে ভৱেন গাটো গাটো গীত লিখিব পাৰি নেকি মই বিচাৰিলো ফুৰ মই পাওঁ আৰু বিচাৰিলে মই নাপাওঁ কিন্তু বিচাৰি থাকিলেহে মই নিবিচাৰো উত্তৰ ভাৰতৰ পূৰ্ব দিশত এজনী নাইটিংগেলৰ সৃষ্টি কি সুন্দৰ গাইছা দীপালী যদি দীপালীক কোনোবাই বিয়া কৰাই তাই হয়তো ভাল হৈ যাব পাৰে নতুবা তাই কিছুদিন বাচি থাকিব বলক কেনেকৈ চাই আহিব নীল দীপালী সুন্দৰ নাম দুয়োৰে স্বৰ্গীয় প্ৰেম নিভাঁজ দুয়ো সঁচা অসমীয়া হুচে নাই মই যা